কোকরাঝার যে গৌরাং নদী আছে এই নদীতে উপস্থিত আছো। আর রাতি যে আজি রাতিপুৱাৰ পৰা বিভিন্ন ঠাইত যে ডিষ্ট্ৰিক্ট নিৰ্বাচনৰ কোৱা হৈছে ইয়াত 2টা বজাত আহিব লাগে আৰু আহি এতিয়া 4টা বজাৰ পৰা এটি যে বিজয়া বিসর্জন চলি থকাটো আমি দেখিবলৈ পাইছোঁ। এতিয়ালৈকে 4টা বজাৰ পৰা আৰম্ভ হৈছে আৰু এটা এটাকৈ আহি আছে। ইয়াত প্ৰকাশনৰ পৰা কোনো অসুবিধা নহয়, ইয়াৰ কাৰণে ভালকৈ এৰেঞ্জ কৰি দিয়াটো আমি দেখিবলৈ পাইছোঁ। ইয়াৰ কোকৰাঝাৰ চহৰৰ ইয়াত 40টাৰ অধিক যে আমি দেখিবলৈ পাইছোঁ। আমি এতিয়া আৰু এটা লৈ যোৱাটো আমি দেখিবলৈ আমি দেখাবৰ কাৰণে চেষ্টা কৰিম লাহে লাহে কি আৰু ইয়াৰ এছ ডি আৰ এবো আমি দেখিবলৈ পাইছোঁ কোনো যেন অসুবিধা নহয়। আৰু যোনে কোনোবা যদি নদীত যদি পৰি যায় এইটো উঠাবৰ কাৰণে ইয়াত আমি দেখিবলৈ পাইছোঁ এছ ডি আৰ এৰ পৰা এৰেঞ্জ কৰি দোকানটো লাহে লাহে দেখাবৰ কাৰণে চেষ্টা কৰিম। এই পৰিৱেশ কোকৰাঝাৰ বিভিন্ন পূজা মণ্ডপৰা এতিয়া দুৰ্গা মাক লৈ অনাটো আমি দেখিবলৈ পাইছোঁ। এজন দাদাৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম এছ ডি আৰ আৰ এফ কি কয়, কি কি সুবিধা বনাই দিয়া হৈছে ইয়াত। আমি আমাৰ ফায়াৰ এণ্ড এছ ডি এফৰ ফালৰ পৰা আমি আমাৰ টীম এটা ডিপৰ্ট কৰিছোঁ ইয়াতে, য'ত মানে মূৰ্তি বিসৰ্জন দিব যাতে যিখিনি ডেঞ্জাৰ লেভেল তাতকৈ যাতে পাৰ হ'ব নোৱাৰে। আৰু ভাষণি দিয়াৰ সময়ত কাৰোবাৰ কিবা কাৰণত যদি মূৰ্তি তলতে পৰি যায় আমাৰ মানুহ আছে মানে মনিটৰ কৰি আছে, সেইখিনি চাই আছে। আৰু আমাৰ ছেফটিৰ ফালৰ পৰা আমাৰ যিখিনি চাব লাগে গোটেইখিনি আমি প্ৰিকশ্যনছ লৈছোঁ আৰু টীম ইয়াতে ভাষণি হেক নোহোৱালৈকে থাকি যাব কণ্টিনিউছলি। 40টাৰ অধিক আছে ইয়াত, হয় দেখাবৰ কাৰণে চেষ্টা কৰিম লাহে লাহেকৈ ইয়াত লৈ যাব। ইয়াৰ যে ভক্তসকলে আছে ভক্তসকলৰ পৰা আমি জানিবৰ কাৰণে চেষ্টা কৰিম, কোনো অসুবিধা নহয় ইয়াৰ কাৰণে প্ৰকাশনৰ পৰা ইয়াত কটকটীয়াকৈ ভালকৈ এৰেঞ্জ কৰি দিয়াটো আমি দেখিবলৈ পাইছোঁ। কোকৰাঝাৰত 200ৰ অধিক আছে কোকৰাঝাৰ জিলা হিচাপৰ বিভিন্ন গাঁৱত এতিয়া যে বিসৰ্জন চলি থকাটো আমি দেখিবলৈ পাইছোঁ। লাহে লাহেকৈ আমি দেখাবৰ কাৰণে চেষ্টা কৰিম। এটা পূজা কমিটি ইয়াত লৈ অনা হৈছে, অলপ পিছতে আমি এজন দাদাৰ পৰা জানিবৰ কাৰণে চেষ্টা কৰিম। এইবাৰ পূজা কেনেকুৱা গ'ল দাদা, কি ক'ব এতিয়া বিসৰ্জন চলি আছে, পূজা কেনেকুৱা গ'ল এইবাৰ? বহুত ধুনীয়া গৈছে দাদা, বহুত ধুনীয়া, এনেকুৱা যোৱাবাৰতকৈ বহুত বেছি ভাল হৈছে এইবাৰ। বহুত লোকে লোকাৰণ্য পৰিৱেশ হৈছে এইবাৰ, আগতকৈ ধুনীয়া। এতিয়া বিসৰ্জন প্ৰক্ৰিয়াটো ধুনীয়া হৈছে আগতকৈ, বহুত ধুনীয়া। তাকে আজি চাব আহিলোঁ আৰু। ইয়াত 40টাৰ অধিক আছে ইয়াত লৈ আনি আছে, 4টা বজাৰ পৰা আৰম্ভ হৈছে। হয় হয়, 4টা বজাৰ পৰা আৰম্ভ হৈছে, বহুত লোক ভিৰ কৰিছে আহি, চাৰিওফালে লোকৰ ভিৰ, বহুত ধুনীয়া হৈছে দিয়ক প্ৰক্ৰিয়া। হয়, আকৌ দেখাবৰ কাৰণে চেষ্টা কৰিম। এই পৰিৱেশ কোকৰাঝাৰ যে গৌৰাং নদী, এই গৌৰাং নদীত বিভিন্ন ঠাইৰ পৰা 40টা পূজা মণ্ডপৰ পৰা ইয়াত বিজয় বিসৰ্জন কৰা হ'ব আমি দেখাই আছে পৰিণাম দেখুৱাৰ কাৰণে। আৰু যি চাই ইয়াত যে গৌৰাং ব্ৰিজ আছে, এই গৌৰাং ব্ৰিজ মই প্ৰথম দেখাব পাৰিম। হাজাৰ হাজাৰ ইয়াত দৰ্শকসকলে আহিছে চাবৰ কাৰণে। কি ক'ব এইবাৰ পূজা কেনেকুৱা গ'ল? পূজা ভাল হৈছে, মেলা ভাল হৈছে। কি কি দোৱা মাগিলে, কি দুৰ্গা মাক কি কি দোৱা মাগিলে এইবাৰ? দোৱা মাংছে মেলা, দোৱা মাংছে মা দুৰ্গা আগত আহিব। আৰু মই আকৌ দেখাবৰ কাৰণে চেষ্টা কৰিম লাহে লাহেকৈ ইয়াত যে দুৰ্গা মাক ইয়াৰ বিসৰ্জন এতিয়া চলি থকাটো আমি দেখিবলৈ পাইছোঁ।